নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ঈশাশ্ৰী ভূঞাৰ ভাল খবৰটো আৰু আপোনালোকে পালেনে? হয়, জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে সামাজিক মাধ্যমৰ যোগেদি জনালে তেওঁ বিশেষ ভাল খবৰটো। সকলো জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ ভাল খবৰ। পোনপ্ৰথমে এটা কমেণ্ট কৰি জনাবচোন, জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ অভিনয় চাই বাৰু আপোনালোকে কেনে পায়? যদি আপুনি ঈশাশ্ৰী ভূঞাৰ এগৰাকী অনুৰাগী হয় তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ঈশাশ্ৰী ভূঞাৰ বায়েক কাব্য ভূঞা বিবাহপাশত আবদ্ধ হ'ল। পোনপ্ৰথমে আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁ যুগ্ম জীৱনৰ অলেখ উজ্জিত শুভকামনা জনাইছোঁ। অনাগত দিনত তেওঁ আৰু সুখৰ হওক তেওঁলোকৰ সংসাৰখন। বন্ধু বান্ধৱীসকল, আপোনালোকে এই খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আপোনালোকে আপোনালোকৰ বহুমূলীয়া সময়কণ দি ভিডিঅ'টো উপভোগ কৰাৰ বাবে অন্তৰৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ। ধন্যবাদ।